নমস্কাৰ বন্ধুসকল, মই মিণ্টু ৰেকা। আপোনালোকে চাইছে মোৰ মিণ্টু আসাম টেকনিকেল ইউটিউব চেনেলটো, আৰু মই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই এটা কথা ক'বলৈ ওলাইছোঁ। যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ, অৰ্থাৎ 23/2/2019 তাৰিখে মই এটা ভিডিঅ' বনাইছোঁ। সেই ভিডিঅ'টোত আপোনালোকৰ মাজত এটা গিফ্ট দিছোঁ, আৰু সেই গিফ্টটোৰ ৰিজাল্ট দিম মই 1/3/2019 তাৰিখে। আৰু সেই সৰু গিফ্ট উপহাৰটো যদি আপোনালোকে ল'বলৈ ওলাইছে, তেতিয়াহ'লে আপোনালোকে মোৰ সেই ভিডিঅ'টো চাওক, লাইক কৰক, কমেণ্ট কৰক, আৰু বহুত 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 বেছি আপোনালোকে সেই ভিডিঅ'টো শ্বেয়াৰ কৰক। কাৰণ ভিডিঅ'টো আপোনালোকৰ শ্বেয়াৰৰ ওপৰত ডিপেণ্ড হ'ব। যোনে বেছি শ্বেয়াৰ কৰিব পাৰিব, হয়তো তেওঁ সেই উপহাৰটো উপভোগ কৰিব পাৰিব। আৰু আপোনালোকে নাভাবিব যে মোৰ ঘৰ বহুত দূৰত, মোৰ তাতে কোনো ধৰণৰ এনেকুৱা অনলাইন বস্তু নাযায়। বন্ধুসকল, আপোনালোকে সেই কোনো ধৰণৰ চিন্তা কৰিব নালাগে। আপোনাৰ ঘৰত পান কাৰ্ড, ভোটাৰ আই ডি যেনেকৈ যায়, ঠিক সেনেকৈ মোৰ এই উপহাৰটো কুৰিয়াৰ ছাৰ্ভিচৰে আপোনাৰ ঘৰলৈ যাব। আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে, জাষ্ট সেই ভিডিঅ'টো চাওক। বন্ধুসকল, আজিৰ ভিডিঅ'টো হৈছে মই এডাল বেয়া কোম্পানীৰ মাইক্ৰ'ফোন এডাল অৰ্ডাৰ কৰিছিলোঁ আজি 7 দিনমান আগতে ফ্লিপকাৰ্টৰ জৰিয়তে, আৰু আজি ফাইনেলি আহি গ'ল এডাল। আৰু এডাল মই আপোনালোকৰ মাজত আনবক্সিং কৰিম। এডাল মই বৰ্তমান খুলি চোৱা নাই, কেনেকুৱা কি মই একো গম পোৱা নাই, কি আছে ভিতৰত সেইটো ভগৱান জানে। আৰু খালি মাইক্ৰ'ফোন অৰ্ডাৰ দিছিলোঁ বেয়া কোম্পানীৰ। চ' বন্ধুসকল, মই আপোনালোকৰ মাজত আজি এডাল মই বেলেগটো নাই ব্যৱস্থা, এই চুৰিখনেৰে আনবক্সিং কৰিব লাগিব। চ' মই দেখুৱাই আছোঁ ইয়াতে কি কি আছে। গোটেই খোল খাই গ'ল, আৰু ইয়াৰে ভিতৰত আছে এই বেয়া কোম্পানীৰ মাইক্ৰ'ফোনডাল। এডাল ওলাই গ'ল, আৰু এইটা একদম মজা লাগে এটা। চ' এডালে হৈছে সেইডাল বেয়া কোম্পানীৰ মাইক্ৰ'ফোন। মই ফ'কাছ কৰি দেখুৱাইছোঁ বেয়া কোম্পানীৰ মাইক্ৰ'ফোন। চ' মই গোটেইখিনি দেখুৱাইছোঁ, আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক। এডাল কেনেকৈ খোলো, খোলা কোম্পানীৰ মাইক্ৰ'ফোন। বন্ধুসকল, ইয়াতে চাওক কি দিছে, কি ষ্টাইলিছ বস্তুৰে গাঁঠি দিছে। চ' এডাল মই এনেকৈ খুলিলোঁ, খোলাৰ পিছত কাৰণ কেমেৰা কৰা কোনো মানুহ নাই। চ' মই ইয়াতে ষ্টেণ্ডত থৈ কিনে, ট্ৰাইপডত থৈ কিনে মই ভিডিঅ' কৰি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। তাঁতডাল বহুত দীঘল, জোঁট লাগি গ'ল চাগে। ষ্টপ কৰি ৰাখিছিলোঁ কাৰণ এইডাল গোটেই তাঁতডাল জোঁট লাগি গৈছিলে, কাৰণ 20 ফুট আছে ন। মই কিন্তু ভবা নাছিলোঁ যে এইডাল 20 ফুট থাকিব। চাওক কিমান দীঘল ভিডিঅ'টো, বহুত বেছি দীঘল হৈ গ'ল। তাৰ কাৰণে মই জলদি জলদি কাটি কাটি আপোনালোকক দেখুৱাইছোঁ, জাষ্ট চাই লওক। আৰু ভইচটো কেনেকুৱা হয় আপোনালোকে ক'ব, চাই লওক। কথাটো হৈছে কি, বেছি বকি বকি থাকোঁতে মানে ভিডিঅ'টো বহুত বেছি দীঘল হৈ গ'ল। সেইকাৰণে কি কৰিছোঁ, এই ভিডিঅ'টো মানে স্পীড কৰি দিছোঁ, আৰু মই এতিয়া আপোনালোকক বেলেগকৈ ভইচটো সোমাই কথাবোৰ কৈ আছোঁ। মানে ইয়াতে দেখুওৱা হৈছে, ধৰক এইটো চাওক বেটাৰী নাছিলে, এতিয়া মই বেটাৰীটো খুলিম, বেটাৰীটো এক্সট্ৰাকৈ থাকিব, আৰু বেটাৰীটো তাত মই মানে খুৱাই দিম ভিতৰত সোমাই। আৰু তাৰপিছত এইটো বেটাৰীটো খুলি আছোঁ, বেটাৰীটো এতিয়া খুৱাই দিম, খোৱাৰ পিছত আৰু ঢাকনটো মাৰি দিম, এই বেয়া
কোম্পানীৰ মাইক্ৰফোনডাল। আচলতে বন্ধুসকল মোৰ বেয়া বুলি ক'ব লাগে, কিন্তু মোৰ বেয়া বেয়া আহি আছে, তাৰ বাবে আপোনালোকক ক্ষমা খুজিছোঁ, এইটো আপোনালোকে মাফ কৰি দিব। কেতিয়াবা এনেকুৱা হৈ যায় আৰু ভিডিঅ'টো মই ৰিপিট কৰি বনোৱা নাই, কাৰণ বহুত কষ্ট হয় এটা ভিডিঅ' বনালে। এতিয়া চাওকচোন কেনেকুৱা চাউণ্ড কোৱালিটি। বন্ধুসকল ফাইনেলি মই এইটো লগাইছোঁ, আপোনাৰ ফিটিং কৰিলোঁ। এতিয়া মই বেলেগ এটা ৰুমত গৈ কিনে মই কৈ আছোঁ এইডাল হৈছে সেইডালে বেয়া মাইক্ৰফোন, আৰু মই আহিছোঁ ইয়াতে আপোনালোকে কেনেদৰে কেনেকৈ কেনেকুৱা মানে চাউণ্ড কোৱালিটি পাইছে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। এতিয়ালৈ মই গমেই পোৱা নাই, নে আপোনাৰ চাউণ্ড হোৱাই নাই, মই একো ট্ৰাই কৰি চোৱা নাই, এতিয়া চাবই লাগিব কেনেকুৱা বা হৈছে। আৰু আপোনালোকেও কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আৰু যদি আপোনালোকে এইডাল কিনিব খোজে মই আপোনালোকক ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰপৰা আপোনালোকে কিনিব পাৰিব, নহয়তো ডাইৰেক্ট ফ্লিপকাৰ্টৰ পৰা এইটো কিনিবও পাৰিব। বন্ধুসকল আজি ভিডিঅ'টো আপোনালোকৰ মাজত ইমানেই আছিলে, আৰু মই আকৌ এবাৰ কৈছোঁ, যোৱাকালি মই এটা ভিডিঅ' বনাইছোঁ 23/2/2019, সেই ভিডিঅ'টো আপোনালোকে চাব, কাৰণ তাতে মই এটা গিফ্ট এৱে আপোনালোকৰ মাজত এটা সৰু গিফ্ট লৈ আহিছোঁ, আৰু সেই গিফ্টটো আপোনালোকে উপভোগ কৰিবলৈ ট্ৰাই কৰক, ভিডিঅ'বোৰ শ্বেয়াৰ কৰক, পাৰাখিনি লাইক কৰক, কমেণ্ট কৰক, আৰু যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰক আৰু মোৰ চেনেললৈ সোমাই আহক। বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে, জয় আই অসম।